ନମସ୍କାର ଓଡ଼ିଆ ବିଦ୍ୟାଳୟରେ ଆପଣଙ୍କୁ ସ୍ୱାଗତ ପୂରା ବିଶ୍ୱ ଗୋଟିଏ ଜିନିଷକୁ ଅନେଇକି ବସିଛି ଆମେରିକାର ନୂଆ ପ୍ରେସିଡେଣ୍ଟ ଜୋ ବାଇଡେନ୍ କେତେବେଳେ ଶପଥ ଗ୍ରହଣ କରିବେ ବର୍ତ୍ତମାନ ଷ୍ଟେଜ୍ରେ ଆମେ କହିପାରିବା ତାର ମ୍ୟାନିଫେଷ୍ଟୋ ବାହାରି ସାରିଛି କିମ୍ବା ସିଏ ଶପଥ ଗ୍ରହଣ ଦିନ କ'ଣ କ'ଣ ଜିନିଷକୁ ଚର୍ଚ୍ଚା କରିବେ ସେ ଜିନିଷ ଆକ୍ଚୁଆଲି ଲିଷ୍ଟ ହୋଇସାରିଛି ବାହାରି ସାରିଛି

ফ্ৰণ্টৰে এথৰ হ'ব এই যে আকু ভিতৰত কৰোনা সংক্ৰমিত ৰোগ যোগু বাহুলি ইনাগুৰেচন প্ৰগ্ৰাম অঁ যি আমি কৈপাৰ পূৰ্বৰম্পৰা প্ৰথা থাকে কি পূৰ্ব প্ৰেছিডেণ্ট আকু সেই আইন কৰোপৰাই ডোনাল ট্ৰম্প পচৰা যায় কি জানুৱাৰী কোডিয়েৰে যি আলি ইনাগুৰেচন ফংশন অ আপোনাৰ কণ যোগদান দবাৰ অধা কৈছে ডোনাল ট্ৰম্প সেইচুলি কণ কৰা হ'ব মই যিবি কি নাই এপৰ্যন্ত কোন কনফৰমেচন নাই সেই দজাৰ চবিশ কু আমাৰ যি প্ৰকাৰ মানিফেষ্ট কৰাৰ অঁ কি চবিশ ই ৰিপব্লিক পাৰ্টি যা যা কৰিবট্ৰে কি পাখা পাখি ডেট্ৰে আমাক ইনাগুৰেচন কৰাৰ অঁ মোষ্ট প্ৰব্লি আমি বৰ্তমান কনফৰ্ম নুহিকে নিশ্চিত ভাৱে আমি জো বাইডেন এই কথাৰে পূৰা ক্লিয়াৰ এনচাৰ দেচাৰি ଡୋନାଲ୍ଡ ଟ୍ରମ୍ପ୍ ହ୍ୱାଇଟ୍ ହାଉସ୍ ଛାଡ଼ନ୍ତୁ ନ ଛାଡ଼ନ୍ତୁ କିମ୍ବା ଟ୍ରାଞ୍ଜେକ୍ସନ୍ ପ୍ରୋସେସ୍ ହେଉ ନହେଉ ନିଶ୍ଚିତ ଭାବରେ ଆମେ ସେହିଦିନ ଆକ୍ଚୁଆଲି ଇନାଗ୍ରେସନ୍ ପ୍ରୋଗ୍ରାମ୍ କରିବା ଜାନୁଆରୀ କୋଡ଼ିଏ ତାରିଖ ତ ସେଇଥିରେ ଆକ୍ଚୁଆଲି ଭାରତକୁ ସବୁଠାରୁ ଗୋଟିଏ ବଡ଼ ପ୍ଲସ୍ ପଏଣ୍ଟ ବର୍ତ୍ତମାନ ଷ୍ଟେଜ୍ରେ ମିଳିଯାଇଛି ଏହା କି ଆମେ କହିପାରିବା ଜାମ୍ମୁ କାଶ୍ମୀରକୁ ଯେଉଁ ସ୍କେଶାଲ୍ ଷ୍ଟାଟସ୍ ହଟାଯାଇଥିଲା ସେଇଥିପାଇଁ ନରେନ୍ଦ୍ର ମୋଦି ଆଉ ଅମିତ ଶାହା ଯେଉଁ ଅଛନ୍ତି ଭାରତରେ ତ ତାଙ୍କ ଉପରେ ଆକ୍ଚୁଆଲି ହଣ୍ଡ୍ରେଡ୍ ମିଲିୟନ୍ ଡଲାରରେ କେସ୍ କରାଯାଇଥିଲା ପାକିସ୍ତାନ ତରଫରୁ

ଏନିହାାଉ ସିଏ ଆସିନଥିଲେ ୟୁଏସ୍ଏ କୋର୍ଟକୁ ତେଣୁ ୟୁଏସ୍ଏ ଯେଉଁ ଜଜେସ୍ ଅଛନ୍ତି ସେମାନେ ଆକ୍ଚୁଆଲି ସେହି ଜିନିଷକୁ ଖାରଜ କରିଦେଇଥିଲେ କି ଭାରତର ଯେଉଁ ପ୍ରଧାନମନ୍ତ୍ରୀ ପ୍ଲସ୍ ଗୃହମନ୍ତ୍ରୀଙ୍କ ଉପରେ ହଣ୍ଡ୍ରେଡ୍ ମିଲିୟନ୍ ଡଲାରରେ କେସ୍ ଲାଗିଛି ସେ କେସ୍କୁ ବିଲକୁଲ୍ ଖାରଜ କରାହେଲା ତାଙ୍କୁ କୌଣସି ପ୍ରକାର ସିଙ୍ଗଲ୍ ରୁପିଜ୍ ପେ କରିବାର ଆବଶ୍ୟକତା ନାହିଁ କାରଣ ଜାମ୍ମୁ କାଶ୍ମୀରରେ ଯେଉଁଭଳିଆ ନିୟମ ଭାରତ ଧରିକି ଆସିଛି ସେଇଟା ଭାରତର ଇଣ୍ଟରନାଲ୍ ମ୍ୟାଟର ବାହାର ଦେଶ କିମ୍ବା ପାକିସ୍ତାନର କୌଣସି ଲୋକ ଜାମ୍ମୁ କାଶ୍ମୀର ଉପରେ ভাৰতৰ প্ৰধানমন্ত্ৰী আমম মিনিষ্টৰ উপেৰে কেছ কৰিব অধিকাৰ নাই তুবৰ্তী শুনা আমি হ'ব নাহে তুমি এই জিছ ক্যানসল কৰা হ'ল আমি কৈপাৰ যত বড়ো চেংচন থাকিল প্ৰধানমন্ত্ৰী আৰু হোম মিনিষ্টৰ উপ জিছ ক্যানচল কৰাহে যদি আমি কৈপাৰ যোগাগ্ৰেছন ডে কি ভাষণ দিন সেইদিন হ'ব চাইনা কোন টাৰ্গেট কৰাহি কি কণ মানুফেষ্ট'ৰ কোৱা হ'ল চাইনা আটাক কৰাহি দেখোন চিম্পল কথা এতিয়া কণ জো বাইডেন ন আমাৰ যি জানুৱাৰী কোডিয়ে তাৰিখ দিন ইনাগুৰেচন স্পিচ হ'ব ভাষণ হ'ব সেই প্ৰত্যেক ৰাজ্যৰ লোক আছাৰ চানসেছ নাই এই যে কৰোনা আকচুেলি বৰ্তমান ষ্টেজ আমেৰিকাৰকে ৱেভ আছিল চকেণ্ড ফেজ আছিল তে যথা সম্ভৱ চেষ্টা কৰা হ'ব কম লোক কম জনসমম কোনো আকচুলি ইনাগুৰেচন হ'ব তু সিড কথা কৈছে কৰোনা আমেৰিকা আলি বৃতিগ্ৰস্ত କରୋନା ଆକ୍ଚୁଆଲି ଇନିସିଏସନ୍ ଯେଉଁଠି ହୋଇଛି କିମ୍ବା ଷ୍ଟାର୍ଟିଂ ଯେଉଁଠି ହୋଇଛି ସେ ଜିନିଷକୁ ପ୍ରପର୍ ଆନାଲିସିସ୍ କରାହେବ ଆଉ ଯେଉଁ ଦେଶରୁ ଏ ଜିନିଷ ବାହାରିଛି ତାକୁ ପ୍ରପର ଦଣ୍ଡ ବି ଦିଆହେବ ସେଥିପାଇଁ ପ୍ଲାନ୍ କରାହେବ ସେକେଣ୍ଡ କଥା କହିଛନ୍ତି ଡେମୋକ୍ରେସି ଉପରେ ୟେସ୍ ଯେଉଁ କଣ୍ଟ୍ରି ଡେମୋକ୍ରେସିକୁ ପ୍ରପର ଭାବରେ ଫଲୋ କରିବ ନାହିଁ ଆମେରିକା ଯେହେତୁ ଷ୍ଟ୍ରଙ୍ଗ୍ ଡେମୋକ୍ରେସିକୁ ଫଲୋ କରେ ତେଣୁ ତା ସହିତ ଆମେରିକାରେ କେବେ ଭଲ ସମ୍ପର୍କ ରହିପାରିବ ନାହିଁ ଯଥାସମ୍ଭବ କିମ୍ବା ମ୍ୟାକ୍ସିମମ୍ ଆମାଉଣ୍ଟରେ ସାଂକ୍ସନ୍ ଲଗାହେବ ଯେଉଁ ଦେଶ ଏସବୁ ଜିନିଷ କରିବ থাৰ্ড জিনি এগ্ৰেছিভনেছ দেখোন ভাৰতৰ লদাখ হৈ যাওঁ কিবেত হৈ যাওঁ হংকং হৈ যাওঁ তাইৱান হৈ যাওঁ এই চবু জিনি আমেৰিকা কেব নাহ আমেৰিকা পূৰ্ব বৰ্তমান বি চাহ ইণ্ডিপেণ্ডেণ্ট সমস্ত মিলাক কিন্তু সমস্ত ফ্ৰিডম মিলাক সমস্ত ফ্ৰিডম উপ যদি চাইনা হস্তক্ষেপ কৰিবা কৈ নিশ্চিত ভাৱে আমেৰিকা হস্তক্ষেপ কৰিব গোলাবাৰুদ কথা হ'ব কি অলকা প্ৰকাৰ বিজনেছ চাংচন হ' কি পলিটিকা চাংচন হ' তু নিশ্চিতভাৱে এইচবু জিছ যেতিয়া জো বাইডেন তৰ ইগোৰেচন স্পিচে কৰি চাৰি ইনাগ আকচুলি এই ষ্টাৰ্ট ফেজৰ প্ৰেছেণ্ট কু কণ কণ কয় পৰে কিন্তু কণ কণ কৰিব পৰে সেইটা গোটেই অভৰ অল তে বৰ্তমান ষ্টেজৰ যিহেতু চাইনা সেই ডাইৰেক্ট টাৰ্গেট কৰি নিশ্চিতভাৱে এই জিনিছ ক্লিয়ৰ কট মেনচন হৈ যাওঁ কি ডোনাড ট্রম্প যে ভাবে চাইনা একচুয়ালি মেনশন করে বর্তমান ষেজ রে জো বাইডন সেইভাবে একজাক্টলি চাইনা এগেঞ্স যাওয়া বিকজ আমেরিকার লোক মানে একচুয়ালি সেই জিনিস চাহুমান যে প্রকার বর্তমান ফেজ ওয়াইজ করোনা হাওচা পেসে আড়ুচ্ছেন হ্যাঁ ভ্যাকসিন আসুক ঠিক কথা বট ভ্যাক্সিন সমস্ত দিয়া হইযাই না কিংবা আসে টাইম লাগিয তেমন তা ভিতরে বিভিন্ন প্রকার লোক বিভিন্ন প্রকার প্রোব্লে দেখা হচ্ছে সবুজ জড়ে চাইনা तेणु बर्तमान आम कहपर आमेरिकार प्रेसर अलरेडी पड़ जा प्रेसीडे एनी हाउ यू जिनको सल्व करने पड़ो कि चाइना भाई देश में यह सब जिन बाहर ताकूलिस्ट प्रपर शिक्षा दवा दरकार कि चाइना नेेक्ट टाइम एटलिस्ट ये जिन नकमेरिका भाया देश सहित निश्चित भाविओ रखी बट ये पचार ट्रंप कि जो बैडेन भितर जो प्रकार कि चाइना टार्गेट करा निश्चित भाव में मात्र भल कि खराब डेफिनेट कमेंट बक्स